মই শ্রী লৈ হিছো এই মুহূর্তত এক গুরুত্বপূর্ণ বাতৰি মোহন ভাগৱতৰ হৈতে এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা প্রায় এক ঘন্টা পর্যন্ত বৈঠকত মিলিত হয় দুয়োগৰাকী কেইবাটাও গুরুত্বপূর্ণ কথা আলোচনা হয় বিশেষকৈ হিন্দু বাংলাদেশী সকলক লৈ এক বিশেষ আলোচনাত মিলিত হয় দুয়োগৰাকী সবিশেষ তথ্য লৈ আহিছো এই মুহূর্তত টাইম এইটৰ সমুদৰ্শক শিলচৰত মোহন ভাগৱতৰ হৈতে বৈঠকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হয় দুয়োগৰাকী শিলচৰত আৰু আৰএছএছৰ মুৰব্বীগৰাকীক সাক্ষাৎ কৰিলে গৈ শিলচৰত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হিন্দু বাংলা ভাষী সকলৰ সমস্যা সমাধানৰ সন্দৰ্ভত আলোচনাত মিলিত হয় দুয়োগৰাকীক প্রায় এক ঘন্টার বাবে বৈঠকত মিলিত হয় মোহন ভাগৱত আৰু লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ১৯৭১ চনৰ পূৰ্বে পূব পাকিস্তান আৰু বাংলাদেশৰ পৰা অহা হিন্দু বাংলা সকলক ভোটাধিকাৰ দিয়াৰ সন্দৰ্ভত আলোচনাত মিলিত হয় দুয়োগৰাকী ৰাজ্যত প্ৰায় ৬ লাখ ডি ভোটাৰ আছে যিসকল ভোটাধিকাৰৰ পৰা বঞ্চিত হৈ আছে আৰু সেই প্ৰায় ৬ লাখ লোকৰ বাবে এতিয়া সেইসকলক যাতে নাগৰিকত্বৰ নামত অত্যাচাৰ কৰা নহয় নকৰিবলৈকে আচলতে আহ্বান জনায় মোহন ভাগৱতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা কাৰ নিয়মাৱলীৰ ক্ষেত্ৰতো মুখ্যমন্ত্ৰীক সহায় কৰিবলৈ অনুৰোধ জনায় দৃষ্টিগোচৰ কৰে কাৰ নিয়মাৱলীৰ সেই ক্ষেত্ৰত মোহন ভাগৱতে হিমন্ত বিশ্ব শর্মাৰ এদিনীয়া কাৰ্যসূচীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা গৈ উপস্থিত হয় শিলচৰত আৰু শিলচৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাটাও চৰকাৰী কাৰ্যসূচীৰ লগতে মোহন ভাগৱতকো গৈ লগ কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হয় মুখ্যমন্ত্রীগৰাকী আৰএছএছৰ মুৰব্বী মোহন ভাগৱত আৰু লগতে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় প্ৰায় এক ঘণ্টা পৰ্যন্ত এখন বৈঠকত মিলিত হয় আৰু সেই বৈঠকত বিভিন্নতা আলোচনা হোৱাৰ লগে লগে বিশেষকৈ আলোচনা হয় হিন্দু বাংলা ভাষী সকলৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰায় ৬ লাখ হিন্দু বাংলা ভাষী লোক আছে এইখন অসমত যিসকল লোকে এতিয়া ডি ভোটাৰে ভোটাধিকাৰ বা নাগৰিকত্বৰ পৰা বঞ্চিত হৈ আছে আৰু সেইসকলক নাগৰিকত্ব প্ৰদানৰ নামত যাতে কোনো ধৰণৰ সমস্যাৰ সমাধান নকৰে কোনো ধৰণৰ অত্যাচাৰ নকৰে তাৰ বাবে আহ্বান জনায় মোহন ভাগৱতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা কেৱল সেয়াই নহয় লগতে কাৰ যি নিয়মাৱলী আছে কাৰ নিয়মাৱলী এই পৰ্যন্ত সম্পূৰ্ণ হোৱাগৈ নাই সেই সম্পূৰ্ণ নিয়মাৱলী এই পৰ্যন্ত দিয়া হোৱা নাই আৰু সেই নিয়মাৱলীৰ ক্ষেত্ৰতে আচলতে নিয়মাৱলীৰ সেই যি তথ্য আছে সেই যি কথা আছে সেয়া দৃষ্টিগোচৰ কৰিলে মুখ্যমন্ত্ৰীগৰাকীক আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা কাৰ নিয়মাৱলীৰ ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনালে অনুৰোধ জনালে আৰএছএছৰ মুৰব্বী মোহন ভাগৱতে